ছাগলীকেইটা এৰি দিলোঁ মাকৈ বাৰীত। এয়া মাকৈ বাৰীত সোমাব ধৰিলে, গোটেইকেইটা খাব ধৰিলে মাকৈ গছ। এতিয়া খাই আছে আৰু ছাগলীকেইটাই। ৰাতি বৰষুণ আহিছিলে, আজি 3 দিন হ'ল, আজি সুধি 3 দিন হৈ গ'ল বৰষুণ অহা। আৰু এতিয়া ছাগলীকেইটা আনিলোঁ পথাৰলৈ। আৰু দেখিছে ইয়াত মানে জিকাৰ গছবোৰ আছিল, গোটেই জকাখন ভঙালোঁ। আৰু ইয়াত দেখিছে পানীবোৰ জমা লাগি গ'ল। 3 দিন হৈ গ'ল পানী পৰা, আৰু আজি মানে পানী বজাই হৈ গ'ল। এতিয়া ছাগলীকেইটা লৈ আহিলোঁ। এতিয়া বাজি গ'ল 3 বাজি গ'ল। এতিয়া গোটেইকেইটা ছাগলী লৈ আহিলোঁ মাকৈ বাৰীত খাবলৈ। আৰু গোটেইকেইটা আহি গ'ল, আৰু এইখিনিতো পানী হৈ গ'ল জমা। হোৱা নাছিল, আজি পানী ডাঙৰকৈ আহিলে, সেইকাৰণে মানে বজাই হৈ গ'ল। আৰু গোটেইকেইটা ছাগলী মাকৈ বাৰীত সোমাই গ'ল। সিহঁতক মাকৈ খাবলৈ দিলোঁ। মাকৈ বাৰীত মানে সোমাই দিলোঁ সিহঁতক। ৰাতিপুৱা অনা নাছিলোঁ যিহেতু বৰষুণ দি আছিলে। আৰু এয়া দেখিছে গোটেইকেইটা ছাগলী মাকৈ বাৰীত সোমাই দিলোঁ। এতিয়া আহি গ'ল সৰু ডাঙৰ গোটেইকেইটাই। আজি মানে গোটেইকেইটাকে এৰি দিলোঁ। আৰু আমাৰ বগী মাকজনীও আহি গ'ল। সেই মানে আগত গ'ল পিনে। আৰু এইবাৰ দেখিছে গোটেইকেইটা সোমাই গ'ল মাকৈ বাৰীত। ইহঁতক মানে মাকৈ খাবলৈ দিলোঁ। আৰু এতিয়া আমাৰ এইটো নিহুত। আৰু এতিয়া বৰষুণ নাই, এতিয়া বৰষুণ এৰিলে, সেইকাৰণে ভাবিলোঁ ছাগলীকেইটা গোটেইকেইটা লৈ যাওঁ পথাৰলৈ। আৰু মাকৈও কাটিব লাগিব আজি, যিহেতু এতিয়া মানে প্ৰথমতে ছাগলীকেইটা আনি দিওঁ, ইয়াত এৰি দিওঁ, তাৰপিছত মাকৈখিনি কাটিব যাব লাগিব। মানে মাকৈ কাটি লৈ যাব লাগিব। এতিয়া মাকৈখিনি কাটিব লাগিব। প্ৰথমে ছাগলীকেইটা দিয়া হৈ গ'ল, গোটেইকেইটা সোমাই গ'ল মাকৈ বাৰীত। ইহঁতে খাই থাকক বাৰু। এতিয়া মাকৈ মানে মাকৈ ঘাঁহখিনি কাটি লৈ যাব লাগিব ঘৰলৈ। আৰু যিহেতু আজি দিব আছে 30টাকৈ দিব আজিও দিব আছে, সেইকাৰণে এতিয়া কাটি লওঁ। ছাগলীকেইটা সোমাই দিলোঁ ইয়াত, খাই আছে এইপিনে। এতিয়া মানে মাকৈ ঘাঁহখিনি কাটি লৈ যাওঁ ঘৰলৈ। মই হিৰক আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলালোঁ। আৰু এতিয়া মই ছাগলীকেইটা আনিলোঁ, ঘাঁহখিনি কাটি লৈ ল'লোঁ। আৰু এতিয়া গৈ আছোঁ ঘৰলৈ গৈ আকৌ আহিব লাগিব। ঘৰত গৈছিলোঁ, এতিয়া আহিলোঁ। আৰু ইয়াত দেখিছে মাকৈ। এতিয়া মাকৈ মানে মায়ে কাটিলে। এতিয়া মই ঠেলাখন আনিলোঁ, ঠেলাত এতিয়া বঢ়িয়াকৈ লোড দি দিলোঁ। এইখিনি লোড দিয়া হৈ গ'ল, আৰু মায়ে কাটি আছে। 10টা বজা লাগে, 10 বজা কাটিলে মানে হৈ যাব ঠেলাখনত বজাই। এতিয়া লৈও যাব লাগিব এইখিনি। এতিয়া মাকৈখিনি লৈ যাওঁ। আৰু মাকৈখিনি দি আহিলোঁ। আৰু এতিয়া বেলিটো ওলাই গ'ল, অলপ বেলি ওলাই গ'ল। যিহেতু বেলা আছেই, 1 ঘণ্টামান ছাগলীকেইটা খাব পৰাকৈ সময় আছে। এতিয়া সিহঁতক মানে এতিয়া খাই থাকক এইপিনে। আৰু গোটেইকেইটা মাজত সোমাইছে, এতিয়া দেখাই আছোঁ আৰু ছাগলীকেইটা। মাকৈ আজি 30টা বজা অৰ্ডাৰ আছিলে, এতিয়া দি আহিলোঁ। আৰু দেখিছে সোমাই গ'ল। এইটো আমাৰ ৰাঙি, এতিয়া বঢ়িয়াকৈ ঘাঁহ খাব ধৰিলে। মানে মাকৈও খায় আৰু ঘাঁহ আছে ইয়াৰ তলত, ঘাঁহবোৰো খায়। আৰু ইয়াত পানী হৈ গ'ল মাকৈ বাৰীখিনিত, যিহেতু দ মাটি, সেইকাৰণে পানী হৈ গ'ল। আৰু এতিয়া মানে ছাগলীকেইটা গোটেইকেইটাৰ ইয়াত সোমাই গ'ল। এটা খাই আছে আৰু এইপিনে। এটা মানে বেলেগত অলপ আছে, অলপ দূৰত আছে, দেখাইছোঁ। এইটো এটা খাব ধৰিলে। বৰষুণ আহিছিলে, জিকি গ'ল ছাগলী, গোটেইকেইটা জিকিয়ে গ'ল, বৰষুণ আহিছিলে। আৰু ইয়াত দেখিছে ইয়াত এটা, এইটো আমাৰ লেঙেৰিটো ইয়াত সোমাই গ'ল। ইয়াত মানে খাব আহি গ'ল। ইয়াত এখন ঠেং নাইয়ে, ঠেংখন মানে ভাঙি গৈছে। আৰু এইপিনে ইয়াৰটো পোৱালি। আৰু এই মাকৈ বাৰীত পানী হৈ গ'ল। আৰু এতিয়া ৰ'দটো আছেই, অলপ সময় সিহঁতক আছোঁ চাই, তাৰপিছত লৈ যাব লাগিব ঘৰলৈ। আৰু এইটো আমাৰ এইটো বগীৰ চানা, বগী মাইকীজনীৰ চানা। আৰু এই মাকৈ মানে নাই, কাটি গৰু খোৱাতে এইখিনি মানে শেষ হৈ গ'ল, মাজত খালী হৈ গ'ল। আৰু এইটো আছে আমাৰ নিহুত, এতিয়া খাব ধৰিলে ইয়াত। এনে বঢ়িয়াকৈ খাইছে ইয়াত। এতিয়া খাই থাকক, এতিয়া অলপ সময় আছোঁ, সিহঁতক লৈ যাব লাগিব ঘৰলৈ। এতিয়া অলপ সময় ৰাখোঁ ইহঁতক, ইয়াতে থাকক। আৰু গোটেইকেইটাই ইহঁতত সোমাইছে। আৰু দেখিছে মাকৈ বাৰীত মানে পানী হৈ গ'ল। আৰু 2-3 দিন পৰি গ'লে মানে মাকৈ বাৰীত পানী বেছি হৈ গ'লে ছাগলীকেইটা সোমাব নোৱাৰিব ইয়াত। আৰু দেখিছে সৰুকেইটা পোৱালি, এতিয়া ইয়াত খাব ধৰিলে এইকেইটা। ইয়াতো পানী আছে, তথাপিও মানে পানী থাকিলে উপায় নাই, সিহঁতৰতো ভোক লাগিলে, সেইকাৰণে সোমাই গ'ল খাবলৈ। এতিয়া খাব ধৰিলে গোটেইকেইটা ছাগলী। আৰু সেই মানে মাইকী কেইজনী আছে দেখাই আছোঁ। আৰু এইটো এটা মাইকী 4জনী আছে। আৰু এইটো আছে আমাৰ এইটো ডাংকাটি, খাব ধৰিলে। আৰু এইখিনিতো মানে মাকৈ আছে, এতিয়া খাব ধৰিলে গোটেইকেইটা ছাগলী। আৰু মাকৈ গছবোৰ বতাহ আহিছিলে, গোটেইবোৰ বাগৰি গ'ল। ৰাতি মানে বতাহ আহিছিলে, বতাহ আহিলে মাকৈ গছবোৰ ওজন হয়, বাগৰি যায়। আৰু ইয়াত আছে, এইকেইটাও খাব ধৰিলে। আৰু এইটো আমাৰ গাঁৱচি। এতিয়া ছাগলীকেইটা খাই আছে, পেটে ভৰা নাই। এতিয়া 1 ঘণ্টামান ৰখিব লাগিব। আৰু বৰষুণো আহিব পাৰে, বতৰটো মানে শব্দ কৰি আছে। এতিয়া সিহঁতক অলপ সময় ৰাখোঁ, তাৰপিছত লৈ যাব লাগিব। আৰু অহাকালি ভিডিঅ' কৰিব পৰা যায় না নাযায় নাজানো, যিহেতু বৰষুণ আহিলে ছাগলীকেইটা অনা নাই পথাৰত। আৰু মাকৈবোৰ দেখিছে ফুলিব ধৰিলে, ফল হোৱা নাই বাৰু এইবিলাক। ফল নোহোৱাতে আমি মানে ঘাঁহ কৰি বিক্ৰী কৰি দিওঁ, আৰু গৰু ছাগলীকো খুৱাব পাৰে এনেকৈ। আৰু মাকৈবোৰ ফুলিব ধৰিলে, আৰু গোটেইকেইটা ছাগলী খাই আছে এইপিনে। আৰু আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলে নকৰোঁ, এতিয়া ইহঁতক অলপ সময় আছোঁ, তাৰপিছত ঘৰলৈ লৈ যাম।
ঘৰলৈ লৈ যাব লাগিব। বৰষুণ অহাকালি যদি আৰু ৰাতি বৰষুণ আহিলে আৰু অহাকালি ছাগলীকেইটা আনিব পৰা নাযাবই। তথাপিও চাওঁ চেষ্টা কৰি যদি এইখিনি সময়ত অহাকালি যদি এইখিনি সময়ত যদি বৰ ৰ'দ দিয়ে ছাগলীকেইটা আনিব লাগিব। আৰু এতিয়া বেলিও দিব সময় হৈ গ'ল। এতিয়া ছাগলীকেইটা লৈ যাওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম।